ডিব্ৰুগড়ৰ পূব ৰাজচক্ৰত কিদৰে সক্ৰিয় হৈ আছে মাটি দালাল চক্ৰ? প্ৰথমে শুনক ভুক্তভোগীৰ মুখেৰে। আচলতে এটা চেল পাৰ্মিশ্যন এপ্লাই কৰিছিলোঁ যে মই আজিলৈকে মোক কৰি দিয়া নাই। মই যে সেইটো কাৰণে মানে ক'বলৈ বাধ্য হৈছোঁ যে আমাৰ ডিব্ৰুগড় পূব ৰাজচক্ৰ যে এটা দালাল ৰাজ চলি আছে, দালালী এটা চলি আছে যে সেইটো কাৰণে মানে এই কাৰণটোতে মই গম পোৱা গৈছোঁ। মই মোৰ নাম শ্ৰী নিৰঞ্জন গগৈ, মই নিজ কানা গাঁও হয়, লাহোৱাল মৌজাৰ হয়, আমাৰ পূব চক্ৰ পৰিছে, ডিব্ৰুগড় পূব ৰাজচক্ৰ পৰিছে। তো মই গাঁৱতে এডোখৰ মাটি ক্ৰয় কৰিছিলোঁ মোৰ লগৰ এজনৰ পৰাই, মানে কম ঘৰ বনাবৰ কাৰণে, আমাৰ গাঁৱৰ মানে মিলা মিচিত, বেছি দামত নহয়, দুবিঘা দুই কথা। তাৰপিছত মাটিটো ক্ৰয় কৰোঁতে মানে নামজাৰি কৰিবৰ কাৰণে মই দিছিলোঁ। আমাৰ তেতিয়া সেই সময়ত লাট মণ্ডল আছিলে নীৰেণ গগৈ বুলি। তো নীৰেণ গগৈক মই আহিলে আমাৰ তাত মাটিডোখৰ চালে, জুখিলে, মেলিলে, তাৰপিছত গ'ল টেষ্ট ৰিপৰ্ট বনাব ক'লে, টেষ্ট মেপ বনাব ক'লে। টেষ্ট মেপ বনাব কওঁতে ক'লে বোলে আমাৰ বোলে যিখন আমাৰ মেপ আছে টেষ্ট চাৰ্কুলৰ, তো সেই মেপত বোলে আপোনালোকৰ ডাক নম্বৰটো নাই। তেতিয়া আমি এটা ইজোহা আমি এতিয়া ক'লোঁ যে যদি ডাক নম্বৰ নাই, যে যিজন পাৰ্টিৰ পৰা মই মাটিটো কিনিছোঁ, সদৰ আলী বুলি কয়, তেখেতে 16 চনতে মাটি ক্ৰয় কৰিছিলে আৰু 17 চনত তেখেতে নামজাৰি কৰিলে। 17 চনত নামজাৰি কৰিলে, যদি টেষ্ট মেপখন নাছিলে আপোনালোকৰ, তো আপোনালোকে কেনেকৈ নামজাৰি কৰিলে? সেই সূত্ৰে সেই ডাকত 144 নম্বৰ আছিলে পট্টা নম্বৰ আৰু ডাক নম্বৰ আছিলে 277। তো সেই ছেভেনৰ অনুযায়ী আমি জমাবন্দীত উলিয়ালোঁ। জমাবন্দী উলিয়াওঁতে দেখিলোঁ যে দুজন মানুহে তাত নামজাৰি কৰিছিল, এজন কদৰালী আৰু এজন মানুহে নামজাৰি কৰিছিল। তো আমি ক'লোঁ যে যদি টেষ্ট মেপ নাছিলে তেতিয়াহ'লে কেনেকৈ সেই দুজনে নামজাৰি কৰিলে? টেষ্ট মেপ যদি সিহঁতক কেনেকৈ ক'ৰ পৰা টেষ্ট মেপ বনালে আপোনালোকে? তো তেনেকৈ নামজাৰি কৰি নামজাৰি হ'ল। তো তেতিয়া ক'লে যে নহয় বোলে সিহঁতৰ পৰা মেপকেইখন আনিবি, আমি চাই মেলি বনাই দিম। তো আমি সিহঁতৰ পৰা কালেকশ্যন কৰি কিনে মেপকেইখন নিলোঁ, দেখালোঁ, তেতিয়া আমাক টেষ্ট মেপ বনাই দিলে। টেষ্ট মেপ বনোৱাৰ পিছত মানে এনেকুৱা ধৰণৰ হাৰাশাস্তি দিছে, মানে নীৰেণ গগৈ যিজন আমাৰ লাট মণ্ডল আছিলে, আজি বোলে মাকৰ নাম লাগে, কালি ইটো লাগে, কালি সিটো লাগে, সেনেকৈ মানে এইটো ডকুমেণ্টছ, সেইটো আমি ক'লোঁ যি ডকুমেণ্টছ লাগে লওক। আমি মানে গৈ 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 ক্লিয়াৰ কৰি দিলোঁগৈ। তাৰপিছত কয় বোলে মাকক খবৰ লওঁ, তেওঁ বোলে আজি বানপানী হৈ আছে বোলে, এতিয়া আপোনাৰ বোলে সেই কাম নাই হোৱা। তাৰপিছত কয় কিষাণৰ কাম হৈ আছে বোলে, কিষাণৰ এইবোৰ প্ৰধানমন্ত্ৰী কিষাণ যেতিয়া কাম হৈ আছে বোলে, এতিয়া সেইবোৰ কাম নাই হোৱা। তাৰপিছত কয় বোলে আমাৰ বোলে লিংক নাই, আজি এমাহলৈকে বোলে লিংক হেৰিয়াত লিংক নাই। তাৰপিছত কয় বোলে লিংক নাই, তাৰপিছত কয় চাৰ্কুল অফিচাৰ বহা নাই, ADC বহা নাই, তেনেকৈ কয় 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 আজি মানে 19 চন পোৱালৈকে। তো 19 চন পোৱালৈকে তেনেকৈ কি হ'ল, নিয়ম গগৈ বেলেগ এটা জেগালৈ ট্ৰান্সফাৰ হৈ গুচি গ'ল। ট্ৰান্সফাৰ হৈ যোৱাৰ পিছত আমি এতিয়া কি কৰিম? উপাধিহীন, উপাধিহীন হোৱাৰ কাৰণে মই কি কৰিলোঁ, এতিয়া নিজে এখন এপ্লিকেশ্যন লিখিলোঁ হেৰিয়ালৈ, চাৰ্কুল বাইদেউলৈ, যে আমাৰ আজি ৰাজপুৰ ৰাজচক্ৰ বিষয়ৰ চাৰ্কুল বাইদেউ আছে, ঝৰ্ণা পাটিল বাইদেউৰ নাম এটা। তাৰপিছত তেখেতক ক'লোঁ, এপ্লিকেশ্যন কৰিলোঁ যে মই বোলো বাইদেউ আজিলৈকে মই 19 চনতে এপ্লাই কৰা, তো মই আজিলৈকে যে বোলো চেল পাৰ্মিশ্যনটো পোৱা নাই, অকলে এই নাম্বাৰটো পাইছিলোঁ মোবাইলত, মানে মেছেজ পাইছিলোঁ যেতিয়া মই এপ্লাই কৰিছিলোঁ চেল পাৰ্মিশ্যন, অকলে এই নাম্বাৰটো বাহিৰে যে মই বোলো আজিলৈকে একো বোলো নাপালোঁ। তো সেইবুলি মানে বাইদেউক মই এখন এপ্লিকেশ্যন কৰিলোঁ। এপ্লিকেশ্যনখন কৰিবৰ কাৰণে তাত মই 2 টকা এটা ডাক টিকট লগাইছোঁ এপ্লিকেশ্যনখনত, তাৰপিছত ৰেজিষ্টাৰ কৰিছোঁ। অকলে সিহঁতি তাত এখন ৰেজিষ্টাৰ বহি থৈছে, তাত মোৰ নামটো লিখিলে, এপ্লিকেশ্যনখন লিখিলে আৰু এটা নম্বৰ দিলে, যে এইটো নম্বৰ 2501 এই তাৰিখটো দিনতে অকলে টকা 20 টকা লৈছে। 20 টকা লৈছে যদিও মোৰ কামটো আজিলৈকে ক্লিয়াৰ নহ'ল। মই বাইদেউক তাৰপিছত এপ্লিকেশ্যনখন নিজৰ হাতে বাইদেউক দিলোঁগৈ। বাইদেউ এপ্লিকেশ্যন দিয়াৰ সত্ত্বেও মই নিজৰ মুখেৰে মানে গোটেই কথাখিনি ব্যক্ত কৰিলোঁ যে মই 19 চনতে মই এপ্লাই কৰিছিলোঁ, মোক এনেকুৱা তেনেকুৱা হৈ আছে, আজিলৈকে মানে মোৰ কামটো হোৱা নাই। তো বাইদেউ কি ঘটিয়া ক'লে, ঠিক আছে মই চাই দিম বাৰু বোলে। সেনেকৈ দিলে মই 16 তাৰিখে 16/8 দিছিলোঁ, তাৰপিছত মই 26 নে 27 তাৰিখে মানে 10-12 দিনৰ পিছত আকৌ গ'লোঁ। বাইদেউ এপ্লিকেশ্যন দিছিলোঁ মই চেল পাৰ্মিশ্যনৰ কাৰণে, কি হ'ল বাইদেউ খবৰটো ল'ব আহিলোঁ বোলে। এপ্লিকেশ্যন দিছেহে বোলে 16 তাৰিখে বোলে কামটো হ'ব নহয় কৈ মোক মানে পঠিয়াই দিলে। পঠিয়াই দিয়াৰ পিছত এতিয়া আকৌ যোৱাকালি মই গৈছিলোঁ, যোৱাকালি আপোনাৰ কেই তাৰিখ আছিল, 20 তাৰিখ, এই 20 ছেপ্টেম্বৰ, প্ৰায় 1 মাহ 5 দিনৰ পিছত মই আকৌ গ'লোঁ। বোলো বাইদেউ মই একো যে খবৰ পোৱা নাই, 19 চনতে এপ্লাই কৰিছিলোঁ, আপোনাৰ হাতত যে এপ্লিকেশ্যনত দিছিলোঁ, তেওঁ বোলে লাট মণ্ডলক পোৱাগৈ। তেতিয়া আকৌ লাট মণ্ডল বাইদেউ এগৰাকী আহিছে, এতিয়া মিতাশ্ৰী দেৱী বুলি, বাইদেউক ক'লোঁ, কৈছে বাইদেউ কৈছে মোৰ হাতত এপ্লিকেশ্যনে পোৱা নাই, যিজন লাট মণ্ডল বাইদেউ কৈছে, মই তেওঁ মই কেনেকৈ আহি কৰিম কৈছে। এটা কাম কৰা, তুমি পিয়নজনক কৈ কেনে বোলে এপ্লিকেশ্যনখন লৈ আহা। তো মই আকৌ পিয়নজনক আহি ক'লোঁ যে দাদা বোলো এপ্লিকেশ্যনখন দি গৈছিলোঁ, এপ্লিকেশ্যনখন বোলো আমাৰ লাট মণ্ডল বাইদেউৱে খুজিছে,
nomor itu dilu mau posis kok ya terus salah officer saya sih terbaru apa amal sakul baru kok perlu mau jadi gue aplikasi kan dulu baru khusus ya jadi aku lihat signing beli kok sih nak terus bisa sih aplikasi kan naik এটা হেতু কথা মই যে কব বাইদ হৈছে যে সার্কুল অফিসা হৈছে মানে কিবা এটা যে মাটি সকল দালালৰ লগত জড়িত এটা মানে কিবা জাল বুলিয়ে কবলে বা জাল সার্কুল মন সার্কুল অফিসা যে এটা জাল পাতি থৈছে তেনেকুৱা এটা মই অনুভৱ হৈছে কি কাৰণে যে এটা মানে মুটা অংক বিচাৰিছে নেকি মই পৰা যে সেলফ পারমিশনৰ নামত হে কাৰণে যে বাইদৰ হাতত যে এপ্লিকেচনখন কেনেকে গায়খন অফিসৰ পৰা কোঠ হেৰালে হে বস্তুটো নাপায় আজি মই মানে আপোনালোকৰ নিউজ মিডিয়া মানে সহায় ল'বলগীয়া হৈছে আপোনাৰ টকা বিচাৰিছে নেকি মানে টকা বিচৰা নিচিনা হৈছে আৰু যেতিয়া নেকি মোক 19 চনৰ পৰা দৌৰাই আছে যে কামটো কৰি দিয়া নাই এতিয়া এপ্লিকেশ্যন দিয়াৰ পিছত ৰেজিষ্টাৰ কৰি দিছোঁ এনেও নাই দিয়া মই এপ্লিকেশ্যন ডাক টিকেট লগাইছোঁ তাত ৰেজিষ্টাৰ কৰিছোঁ ৰেজিষ্টাৰ কৰাৰ পিছতো যদি এপ্লিকেশ্যনখন হৰাইছে তেতিয়াহ'লে মোক প্ৰায় এটা মোটা অংক বিচাৰিছে মানে এইটো ক'ব লাগিব মানে পইচা দিলে মানে এপ্লিকেশ্যনৰ তাত কাম আছে আৰু পইচা নিদিলে মানে এপ্লিকেশ্যনৰ কাম নাই হয় তিনি বছৰতো সম্পূৰ্ণ নহল মাটিৰ কাম কাজ একে নিশাৰ ভিতৰতে আৰক্ষীয়ে ডিব্ৰুগড়ৰ পৰা 17 জনকৈ মাটিৰ দালালক গ্ৰেপ্তাৰ কৰিছে যদিও ডিব্ৰুগড় জিলাৰ পূব ৰাজস্ব চক্ৰত এতিয়াও সক্ৰিয় হৈ আছে মাটিৰ দালাল চক্ৰ ডিব্ৰুগড় জিলাৰ পূব ৰাজস্ব চক্ৰৰ অন্তৰ্গত নিৰঞ্জন গগৈ নামৰ এজন ব্যক্তিয়ে মাটি ক্ৰয় কৰি নামজাৰিৰ বাবে 2019 বৰ্ষতে আবেদন কৰাৰ পাছতো আজি পৰ্যন্ত হৈ নুঠাৰ অভিযোগ উত্থাপন কৰিছে অভিযোগ অনুসৰি লাট মণ্ডলে কৰিবলৈ দিয়া মতে সকলো কৰিছিল যদিও বিভিন্ন অজুহাত দেখুৱাই কাম কৰাৰ পৰা বিৰত থাকে মণ্ডলৰ লগতে চক্ৰ বিষয়াই নিৰঞ্জন গগৈ নামৰ ব্যক্তিজনে চক্ৰ বিষয়াগৰাকীক এই সম্পৰ্কে লিখিত অভিযোগ দিছে যদিও বিষয়াগৰাকীয়ে বিষয়টো গুৰুত্ব নিদিয়াৰ লগতে বেয়া ব্যৱহাৰ কৰিছে বুলিও জানিবলৈ দিয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মাটিৰ কাম এটা সপ্তাহত কৰি শেষ কৰিবলৈ নিৰ্দেশ দিয়াৰ পাছতে তিনি বছৰতো ডিব্ৰুগড়ৰ পূব ৰাজস্ব চক্ৰৰ বিষয়াই এজন ব্যক্তিৰ মাটিৰ কাম সমাধান কৰিব নোৱাৰা বিষয়টো সকলোৰে চকু কপালত তুলিছে ব্যক্তিজনৰ এই অভিযোগৰ পাছতে ডিব্ৰুগড়ত মাটি দালালিত লাট মণ্ডল আৰু চক্ৰ বিষয়াৰ তদন্ত আওতালৈ অহাটো নিশ্চিত হৈ পৰিছে এতিয়া প্ৰশ্ন হয় কেৱল পুথি খলিহনাই নে ৰৌ বৰালিও জালত পৰিব নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য